নমস্কাৰ সকলোকে মোৰ ইউটিউব আৰু ফেচবুক পেজটিলৈ স্বাগতম জনাইছোঁ ইউটিউবত মই বস্তাত ৰোৱা আলুৰ ভিডিঅ' দেখুৱাইছিলোঁ ফেচবুকত দেখুওৱা হোৱা নাছিলে নেকি আৰু আজি এটাকে আলুকেইটা আলুৰ বস্তাৰ কেইটা খানো বুলি ওলাইছোঁ আৰু খানোতে আপোনালোকে লাজ নিদিব আৰু দেই ভালেকেইটা বস্তা মায়ে ধান দোৱা দিনত মানে খান্দি খান্দি শেষেই কৰিলে আলুৰ যিহেতু সেই ধানোৱা দিনত দাম আছিলে বহুত আৰু শাকো নাথাকে খান্দি খানি খান্দি খান্দি একেবাৰে শেষ কৰিলে যিখিনি বাকী আছে আৰু সেইখিনিয়ে মই এতিয়া খান্দিবলৈ পাইছোঁ উপায়ো নাছিলে আৰু এইয়া আলুৰ গছখিনি মৰি গৈছে আধা আধা মৰা নাই বাৰু দেই এইয়া অলপ লাষ্ট শেষৰলৈকে চাব আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰিব আৰু এয়া প্ৰথম অভিজ্ঞতা আগতে এনেই এটাতে ৰুই থৈছিলোঁ বাৰু এনেকৈ সৰু ইমান বেছি বস্তাত ৰোৱা হোৱা নাছিলে এইবাৰ প্ৰথম ৰুইছোঁ আৰু পাইছোঁ অভিজ্ঞতা নোপোৱা নহয় মানুহে কামটো কৰি চাব লাগে তাৰপাছত অভিজ্ঞতাটো পোৱা যায় দেখি মেলি থকাতকৈ কৰি মেলি অভিজ্ঞতা পোৱাটো আমাৰ বহুতো লাভজনক হয় মানে কি কি ভুল কৰিছোঁ কি কি নিয়ম মানি চলিব লাগে তেতিয়া জনা যায় অৱশ্যে আৰু ভুল কৰিলোঁ বাৰু বস্তাত ৰুওঁতেও ভালেখিনি অহাবাৰকৈ আকৌ ৰুম চেষ্টাৰ অসাধ্য একো নাই বুলি কোৱা কথা এটা আছে নহয় চেষ্টা কৰি যাম সফল নিশ্চয় হ'ম আৰু এয়া প্ৰথম অভিজ্ঞতা হৈছে কিন্তু ইমানো বেয়া অভিজ্ঞতা হোৱা নাই বাৰু মানে আগতে সেইবিলাক ভালেকেইটা বস্তু খান্দিলে কাৰণেই ইমান কম হৈছে আৰু কিন্তু তথাপিও পাইছোঁ মই কাৰণ এটা অৱস্থাত চাৰিটা চাৰিটা আলুহে দিছোঁ ইমান বেছিও আলু দিয়া নাই মোৰ মতে আৰু ভাল বহুত বুলিয়ে ভাবিছোঁ নিজকে আৰু যদি আপোনালোকে ভাবে যে বস্তাত ৰুৱাতকৈ মাটিত ৰুলেই ভাল হয় কথাটো নোহোৱা নহয় মাটিতো ৰুব পাৰে কিন্তু মই যিটো সময়ত ৰুইছিলোঁ খুব বৰষুণ দি আছিলে বৰষুণ দি থকা সময়ত মাটিত ৰুলে অলপ অসুবিধা হয় কাৰণ গেলি যাবলৈ গেলি যোৱাৰ চান্স এটা থাকে আৰু মই মাটিতো ৰুইছোঁ নোৰোৱা নহয় মাটিত ৰোৱা ভিডিঅ' মই ইউটিউবত দিছোঁ ফেচবুকত দিয়া হোৱা নাই চাগে এনে দিলোঁ মই পাহৰিছোঁ মানে মই ইউটিউবটোৱে প্ৰথমত থওঁ তাৰপাছত ফেচবুক আৰু আপোনালোকে যদি ভিডিঅ'টো চাব বিচাৰে মই কেনেদৰে ৰুইছিলোঁ অৱস্থাত সেই ভিডিঅ'টো ইউটিউবতে পাব আপোনালোকে ইউটিউবত গ'লেই হ'ল ফেচবুক পেজতো লিংক আছে আৰু ছাৰ্চ কৰি দিলেও পাই যাব মই কৈ আছিলোঁ যে মাটিত ৰুলেও মাটিতো ৰুব পাৰে ৰুব নোৱাৰা নহয় কিন্তু কিছুমানৰ মাটি কম থাকে ধৰক আমাৰে কম আছে মাটি বাৰীখনো ইমান ডাঙৰ নহয় মাটি সেইডোখৰতে যদি গোটেইডোখৰ আলুৱে লগাই দিওঁ তেতিয়াহ'লে বাকী শাক পা পাচলিও ৰুব লাগিব অকল আলু ৰুলেই নহ'ব সকলো শাক পাচলি অলপ অলপ ৰুব লাগিব আৰু গোটেই জেগাডোখৰ ব্লক হৈ থকাতকৈ এনেই এটুকুৰা চেচুকা নাইবা এনেকুৱা এটুকুৰা ঠাই থাকে যিটো আমি শাক পাচলি ৰুলেও নহয় বা নাইবা ৰুবলৈ নোৱাৰি ধৰক তামোলৰ কাষে কাষে তাতো তামোলৰ শিপাবিলাক গৈ থাকে শাক পাচলি ৰুব নোৱাৰি তেনেকুৱাও তেনেকুৱাত ৰুই থৈ দিব পাৰে বস্তাবোৰ মানে যিবোৰ জেগা আমাৰ কামত নিদিয়ে সেই জেগাবিলাকত ধুনীয়াকৈ বস্তাবিলাক লাইন কৰি দেখিবলৈ ধুনীয়া দেখে আপোনালোকৰ কামতো আহে তেনেদৰে কৰিব পাৰে আৰু যিবিলাকৰ বাৰীবোৰ ডাঙৰ তেখেতসকলক ক'বলৈ নাযাওঁ বাৰু তেখেতসকলে আলু ৰুইও শাক পাচলি ধুনীয়াকৈ লগাব পাৰে কিন্তু যিসকল ধৰক আমাৰ নিচিনা মানুহবোৰ আৰু তেখেতসকলক মই ক'বলৈ বিচাৰিছোঁ তেনেদৰে ৰুই দিব পাৰিব অকল আলু বুলিয়ে নহয় আদাও ৰুইছিলোঁ আপোনালোকক আদা ৰোৱা ভিডিঅ'টো মই দেখুৱালোঁৱেই অঁ আদা খনা অঁ আদা ৰুই মেলি খন্দাটো কিন্তু ৰোৱা ভিডিঅ'টো মই দেখাবলৈ নোৱাৰিলোঁ দুখিত কাৰণ সেইদিনা বহুত বৰষুণ হৈ আছিলে কিন্তু আলু ৰোৱাৰ পৰা খন্দা পৰা সকলো দেখুৱালোঁ আপোনালোকক আৰু চাটবিলাকত ধুনীয়াকৈ লাইন কৰি দি দিব পাৰিব একেবাৰে ৰুব নোপোৱাতকৈ যদি কিবা এটা এনেই এনেদৰে ৰুবলৈ পাৰিছোঁ সেইটো একো বেয়া কথা নহয় আৰু একো লোকচানো নহয় দিয়কচোন কাৰণ বস্তাত তিনিটা চাৰিটা তেনেকৈ দি দিলে হৈ যায় বহুত বহুত কেজি হিচাপত নানিলেও হয় মই এনেকৈ খাবলৈও নাই সদায় থৈ থৈ লওঁ তেনেকৈয়ে ৰুইছিলোঁ কিন্তু মাটি তোৰাখিনি বাৰু কেজি হিচাপত অনা হৈছিলে ৰুওঁ বুলিয়ে এয়া বহুত খান্দিলে মায়ে যিখিনি ওপৰতে ওপৰতে পাইছে সেইখিনিয়ে উলিয়াই আনিছোঁ বেছি মই হেৰি কৰি থকা নাই আকৌ ইয়াতে আদা লগাব আলুখিনি বৰ মৰম লগা কিন্তু দেই সেইটো ক'ব লাগিব খালী পূৰা মানে শীতল বজাৰৰ আলুবিলাক মানে পূৰা হেৰি আছিলে বাকলি বাকলিটোৰ পৰা মানে এনেকৈ লাগি থাকে এইটো এনেকুৱাখিনি নহয় মানে পূৰা শীতল আৰু খানিয়ে মানে সিজালোৱে মই লগে লগে কাটিবলৈও ইমান ধুনীয়া খাবলৈও ধুনীয়া ঘৰৰ মাটিৰ কাৰণে নেকি হাৱা পানী বেলেগ পাই গ'লতো আৰু আপোনালোকে যদি এনেদৰে গাৰ্ডেনিঙৰ ভিডিঅ' চাব ভাল পায় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু ফেচবুকত মোৰ পেজখন ফ'ল' কৰি থ'ব এনে এনেকুৱা ভিডিঅ' পাবলৈ হ'লে আৰু আপোনালোকে যদি এনেকুৱা বস্তাত ৰুই মেলি পদূলি দুয়ো কাষে দি থৈ দিয়ে তেনেদৰেও ভাল লাগিব দিয়কচোন সেই পদূলিডোখৰত ফুলৰ নিচিনা দেখিবলৈ ভাল লাগিব লগতে আপোনালোকৰ কিবা এটা কামত আহিব নহয়নে বাৰু খা খালী আৰু অকণমান সাৱধান হ'ব লাগিব ছাগলী গৰুৰ কাৰণে আৰু মই অৱশ্যে অকণমান জেগাও খালী থ'বলৈ নিবিচাৰোঁ দেই মানে অকণমান জেগা খালী থ'লে কি কৰিব পাৰি তাকে মানে চিন্তা কৰি থাকোঁ আৰু সেইবিলাকে ৰাতি দিনে চিন্তা কৰি থাকোঁ বেলেগে আকৌ ৰাতি দিনে বেলেগ কিবা কিছু চিন্তা কৰে মই আকৌ এইবিলাকেই চিন্তা কৰি থাকোঁ দেই কাৰণ এইবিলাক কাম কৰি কিবা বেলেগ এটা সুখ পোৱা যায় আৰু আপোনালোকেও যদি মোৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে ময়ো গম পাইছোঁ আৰু আপোনালোকেও এই এইবিলাক ভিডিঅ' ভিডিঅ' চাই ভাল পায় লগতে ৰুইও ভাল পায় বুলি কাৰণ প্ৰয়োজন নাথাকে এখন ডাঙৰ বাৰী হোৱা লগতে তাতে সকলোবোৰ বস্তু ৰোৱা শাক পাচলিৰ পৰা আদি কৰি ফল মূলৰ পৰা আদি কৰি কিন্তু বিচাৰিলেতো সকলো বস্তু পোৱা নাযায় সেইবাবে যিখিনি আছে সেইখিনিতে সুখী হ'বলৈ শিকোঁ লগতে সকলো বস্তু থ'বলৈ চেষ্টা কৰোঁ চেষ্টা কৰোঁ বুলি নহয় মোৰ মন যায় যে সকলো বস্তু ঘৰতে পোৱাতো মানে বিচাৰিলে এইটো খাবলৈ বিচাৰিলে শাক পাচলিৰ কথা কৈছোঁ দেই মই ডাঙৰ কিবা বস্তুৰ কথা কোৱা নাই মানে বিচাৰিলে পাব লাগিব মানে মই এইফালে ঘূৰিলে মোৰ এইটো বস্তু লাগিব সেইফালে ঘূৰিলে সেইটো বস্তু লাগিব মুঠতে মই সকলো বস্তু সেইবাবে ৰুইয়ে লওঁ মই বনাই যিহেতু ভাল পাওঁ সেইবাবে শাক পাচলিও মোৰ ৰুই ভাল পাওঁ কাৰণ অকলে অকল বনালেতো নহ'ব ঘৰত পাচলিও লাগিব আৰু সকলো বস্তু কিনি আনিবও নোৱাৰি লগতে কিনি আনি খোৱা বস্তুটো স্বাস্থ্যৰ কাৰণেও হানিকাৰক সেইবাবে মানে মোক ঘৰতে লাগিবই মানে আৰু লাগিবই বুলি ক'লে নহ'ব নিজে কৰিবও লাগিব সেইবাবে মই নিজে ৰুই লওঁ আৰু বহুতো বস্তু নাই বাৰু সেইবিলাক কালেকশ্যন কৰিবলৈ আছে আৰু কিছুমান বস্তু অৰ্ডাৰ কৰিবলৈ আছে তেনেদৰে কৰি থাকিম আৰু ৰুই থাকিম আপোনালোকেও চাই থাকিব কিবা এটা শিকাব পাৰিছোঁনে নাই নেজানো কিন্তু আপোনালোকৰ প্ৰয়োজনীয় ভিডিঅ' হিচাপে দিবলৈ মই সদায় চেষ্টা কৰোঁ কিন্তু পাৰিছোঁ নে নাই পৰা নেজানো এতিয়া যদি পৰা নাই চেষ্টা কৰি যাম আগলৈকে নিশ্চয় পাৰিম আপোনালোকৰ কিবা এটা প্ৰয়োজন হোৱাকৈ ভিডিঅ' দিবলৈ কাৰণ এইবিলাক কাম আপোনালোকে জানে অৱশ্যে নতুন নতুন কিবা এটা ভিডিঅ' এনেদৰে দিবলৈ চেষ্টা কৰিম আপোনালোকৰ প্ৰয়োজন প্ৰয়োজনীয় ভিডিঅ' হিচাপে প্ৰস্তুত কৰিবলৈ চেষ্টা কৰিম আলু ৰুওঁতে মানে মোৰ এটা ভুল হ'ল যে মানে তাত জাবৰ দি পোৱা হ'ল জাবৰ দিব নালাগে অৱশ্যে আদাত কিন্তু জাবৰ দিব লাগে এনেকুৱা আলু চালু ৰুলে জাবৰ দিব নালাগে আলুখিনি জাবলৈ নোৱাৰে সেইটোৱে ভুল হ'ল মই জনাত মানে কাৰণ বাকী যিকেইটা মানে গোটেইখিনি বাতি অকল ভৰি আছে সেইখিনি ধুনীয়াকৈ আলু গৈছে যিখিনি মানে জেগ দিয়া হৈছিলে সেইখিনি জেগত গোটেই মানে যাবলৈ নোৱাৰিলে আলুখিনি যাব চেষ্টা কৰিছিলে কাৰণ অ অকণি অকণি আলু বহুতো ওলাইছে বাতিখিনি টান হোৱাৰ বাবে আৰু জাবৰ থকাৰ বাবে আলু যাবলৈ নোৱাৰিলে ডাঙৰকৈ আৰু ইয়াতে অকণমানো ৰাসায়নিক সাৰ ব্যৱহাৰ নকৰাকৈ কৰা খেতি ইমানখিনি যে ফলপ্ৰসূ হৈছে মই এয়াই বহুত কীট পতজ্ঞই যে আমনি নকৰিলে শুনিছোঁ বহুতৰ আলু বেমাৰো ধৰিছে বুলি কিন্তু ভগৱানৰ কৃপাত একো বেমাৰ নহ'ল বাৰু কিন্তু এটাই ভুল হ'ল মায়ে মানে খান্দোৱা দুৱাত আলুখিনি খান্দি পেলালে আৰু ইয়াতে কম দেখাইছে আৰু এইবিলাক চাওকচোন যিখিনি মানে অকল মাটি আছে ইয়াত অ বেলেগ একো নাই মানে হেৰি জাবৰ চাবৰ ধুনীয়া গৈছে আৰু খুব মিহি কৰি দিব লাগে মাটিখিনি মিহি কৰা হৈছিলে কিন্তু খালী জাবৰ যিখিনি দি বোৱা হ'ল সেইখিনিহে আৰু অকণমান গণ্ডগোল লগালে সেৱা এইয়া চাওক ইমান ধুনীয়া সেইখিনি সৰু সৰু হৈ থাকিলে আৰু অকণমান ডাঙৰ হ'ল হ'ল নেকি আলুখিনি আলু গছ নমৰাকৈ মই খানি দিলোঁ খান্দি আছোঁ আৰু আধা খৰাহী হ'লগৈ মানে ৰুতে মই আধা খৰাহী ৰুইছিলোঁ মানে এখৰাই নিয়া হৈছিলে কিন্তু চাৰিটা চাৰিটা কৰিহে দিছিলোঁ মই এটা বস্তাত সেইবাবে বাকী থাকি গ'ল বাকীখিনি যিখিনি বাকী আছিলে সেইখিনি মানে মাটিত ৰোৱা হৈছিলে আৰু আগতেতো কৈছিলোঁৱেই মই কেইটামান বস্তা সাত আঠটামান বস্তা মায়ে ধান দোৱা দিনতে খান্দি মেলি শেষ কৰি পেলালে নহ'লে ফুল হ'লগৈ হ'লে খৰাহিটো আৰু ইফালে মাটি তুৰি থৈও আছে মই অন্য এটা ভিডিঅ'ত দেখুৱাম এইটো ভিডিঅ'ত ভালেখিনি হ'লগৈ আৰু টাইম আৰু বেছি দীঘল হৈ যাব সেইবাবে বেছি দীঘল নকৰোঁ আৰু এয়া এটাই আছে নেকি বস্তা আৰু নাই চাগে আৰু এতিয়া মই লৈ যাওঁ আৰু ভিতৰলৈ গৈ আছোঁ বাৰীৰ মাৰে মাজে মাজে এয়া আলু আছে মাটিতোৰাখিনি মই ৰুইছিলোঁ যে দেখুৱাইছিলোঁ আপোনালোকক ফেচবুকত দেখুৱাইছিলে নে পাহৰি গ'লোঁ খালী মই যদি নাই দেখুৱাওঁ ফেচবুকত ইউটিউবত গৈ মেলি চাই ল'ব আৰু এই আলুখিনি এটা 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 বৰ মৰম লগা এইখিনি ডাঙৰ ডাঙৰ হৈছে শীতল শীতল পূৰা চাফা মানে আৰু বজাৰৰ পৰা আনোতে কিবা লেতেৰা টাইপৰ থাকে সেনেকুৱা নহয় মানে চাফা চাফা আৰু সেয়া মৰম লগা আৰু আপোনালোকেও এনেদৰে ৰুই চাব পাৰে যিসকলে মানে ৰুই মেলি ভাল পায় তেখেতসকলক কৈছোঁ আৰু আৰু যিসকলৰ মাটি অলপ কম তেখেতসকল আৰু আজিলৈ আহিছোঁ অন্য এটি ভিডিঅ'ৰ সৈতে আকৌ লগ পাম বাই